এই ভিডিঅ'টো আচলতে মই কেতিয়াবাই আপলোড কৰিব লাগিছিলে, কিন্তু কি কৰিব, বেড লাক, গোটেইবোৰ ভিডিঅ' ক্লিপছ ডিলিট হৈ গৈছিল ফোনৰ পৰা। ফাইনেলি ৰিকভাৰ কৰিলোঁ, ভাবি আছিলোঁ যে আপলোড নকৰোঁ কাৰণ পুৰণাই হৈ গ'ল। আকৌ ভাবিলোঁ যে আপলোড কৰি দিওঁ কাৰণ এজ এ মেমৰিও মোৰ কাৰণে ছেভ হৈ থাকিব। গতিকে আশা কৰোঁ আপোনালোক বোৰ নহয় মোৰ এই ভিডিঅ'টো শেষলৈকে চাব। সো আৱাৰ ডে ষ্টাৰ্টছ ফ্ৰম টুডে। যিহেতু আপোনালোকক মই কৈছিলোঁৱে আমি এটা সৰু ট্ৰিপত যাম বুলি, সো আমি এতিয়া আছোঁ অৰুণাচল প্ৰদেশত। সো উই আৰ অন দ্য ৱে টু জিৰ' ইয়াত এখন ধুনীয়া ৰিজৰ্ট এখনত জাষ্ট সোমাইছোঁ। ভিউটো মই দেখুৱাওঁ আপোনালোকক, ইটছ ভেৰি কিউট আৰু চাৰিওফালে কহুৱা ফুলি আছে। কি ক'লে ৰিজৰ্টখন, এখন ৰিভাৰখনৰ নাম পাৰে ৰিভাৰ, লেক পাৰে ৰিভাৰ লেকত আছো আৰু ৰিজৰ্টখনৰ নাম পাৰে ৰিভাৰ লেক ৰিজৰ্ট। অ'কে, পৰিৱেশটো বিৰাট ধুনীয়া। আকৌ এবাৰ দেখুৱাওঁ, সৰু সৰু হাত আছে এনেকুৱা। So this is the lake. আপডেটছ মই আপোনালোকক দি থাকিম, সো ষ্টে টিউন টু মাই চেনেল। আৰু এতিয়া চাগে ইয়াৰ পৰা মষ্ট প্ৰবলি দুঘণ্টা লাগিব আমাৰ জিৰ' পাওঁতে, তাত আমি থাকিম দুৰাতি। সো চাই থাকিব, মই আপোনালোকক জনাই থাকিম। যদিও ভিতৰৰ পৰা মই গালি খাই আছিলোঁ এনেকৈ ভিডিঅ' কৰাৰ কাৰণে, কিন্তু মই হাৰ মনা নাই, কৰাখিনি কৰিয়েই গ'লোঁ। চ' এয়া মোৰ মাহী আৰু লগত মোৰ হাজবেণ্ড, যোন মোৰ টোটেলি অপ'জিট। এই ঠাইখিনিত কিছু দেৰি ৰৈ আমি লাইটকে কিবা এটা খাওঁ। আৰু এনেকে বাইকাৰ্ছ কেইজনমান দেখি মাহীয়ে মহাক নেক্সট লাডাখ ট্ৰিপ এটা মাৰিবলৈ দিছে। আচলতে মহাই ফুৰি বিৰাটেই ভাল পায়, আৰু মাহী মহা দুইজনে নৰ্থ ইষ্টৰ প্ৰায় জেগাবোৰেই ফুৰিছে। এইখন হ'ল হাপলি নামৰ এখন সৰু টাউন, আৰু এই টাউনখন পাৰ কৰাৰ পিছতে আমি আমাৰ ডেষ্টিনেশ্যন পাম। আৰু যদিও টাউনখন সৰু, ইয়াত
গোটেইবোৰ প্ৰয়োজনীয় বস্তু পোৱা যায়। হয়তো গাঁৱৰ সেই মানুহবোৰে ইয়ালৈকে বজাৰ কৰিবলৈ আহে। ইয়াৰ যোনটো লেণ্ডস্কেপ আৰু চাৰিওফালে সেউজীয়া গছ গছনি ইজ ৰিয়েলি মেচমেৰাইজিং। ইফ ইউ আৰ এ মাউণ্টেইন লাভাৰ দেন ইউ শ্বুড ডেফিনেটলি ভিজিট জিৰো। জিৰো ভেলীখন ধান খেতিৰ কাৰণে বিৰাটেই ফেমাছ আৰু ইয়াত আৰ্টিফিচিয়েল ৱেট ফিছ কাল্টিভেশ্যনো কৰা হয়। যিহেতু জিৰোখন এখন ভেলী বুলি জনা হয়, ইয়াত চাৰিওফালে আপুনি কেৱল পাইন গছৰ পাহাৰ আৰু পথাৰ দেখিবলৈ পাব। জিৰো ভেলী ইজ অলছো দ্য হোম টু দ্য আপাটানি ট্ৰাইব, যোনটো লাহে লাহে নাইকিয়া হৈ আহিছে। চ' এতিয়া 4 বাজিছে, আমি আহি পাই গ'লোঁ জিৰো আৰু আমি আজি থাকিম এখন ৰিজৰ্টত, আৰ্ক নামৰ ৰিজৰ্ট এখন যোনখন জিৰোত আছে। কাইলৈ আপোনালোকৰ পৰিৱেশটো দেখুৱাম ইয়াৰ আৰু ফিডবেকো দিম কেনেকুৱা লাগিল ইয়াত থাকি পেলাই।